কি সহায় লাগে মোৰ পৰা? আপুনি আজি এতিয়া কৈ দিয়ক, তাইক পঢ়াৰ সুবিধা আমাৰ গুৱাহাটীৰ এখন স্কুলত কৰি দিলে হ'ব? হ'ব, এটা কাম কৰ মামু, তই গুৱাহাটীত পঢ়িবি? অঁ ঠিক আছে, পঢ়িবি, তোক মই গুৱাহাটীত এখন ভাল স্কুলত দি দিম, আৰু মই অহা কালি পৰহি আপোনাক ফোন কৰি স্কুল এখন কৰি দিম য'ত তাইক এডমিশ্যন আপুনি দি দিব, নহ'ব? আপোনাক মই কালি বা পৰহি মোৰ অফিচত মাতি দিম, মাতি দি এখন বা দুখন স্কুল মই দি দিম, যিখন স্কুলত আপুনি ভাল পায়। মৰিগাঁৱত কিয় লৈ যায় এতিয়া আপুনি? ট্ৰেঞ্চফাৰ ক'ত হ'ল এতিয়া? আপুনি গুৱাহাটীতে আহিব, ঠিক আছে, তেতিয়া আপুনি গুৱাহাটীতে দিয়ক দায়িত্ব মৰিগাঁও। এটা কোন ক্লাছ পালি মা? টেন, বঢ়িয়া, এবাৰ মেট্ৰিক দিব লাগিব, ভাল হ'ব, হ'ব হ'ব হ'ব, মই তোৰ ঘৰত আহিম দেই মা, অঁ মই একদিন ঘৰত আহি যাম, ঠিক আছে মা, তই একদম চিন্তা নকৰিবি, মই গোটেইখিনি কৰি দিম, হা একদম একদম, মই অসমীয়া স্কুলত পঢ়িছিলোঁ, আপোনাৰ ফোন নম্বৰটো দিয়ক, আপোনাক মাতিলে তয়ো আহি যাবি।